banga idea tu or banga se mohan ki banga bi ta haba wala granddad atese no bo Good morning, friends. Welcome back to my channel. Apni khan sabhi bhala se kuna hope karse. Well, apni khan thumbnail ka dikha nisha aur mula ka video la caption ka dikha nisha aji moi. Balijan laga ekta jaga re eviction is the dive is shuru ha itu laga upore kotha kule se. Bishi ekta monduk laga video hole se. Kile mane amaham dikho pari se intro de ki man manu laga ghor laga itu building dangor building biya kui se aur manu ki man kandi se aur source te aman huna isap ke koi se ki church. Takpi itu biak udi sih jadi sih biak orang bishik ta monduk laga itu kota aro monduk laga ekta video hole sih aro sah bishide itu laga video opori aman discussion jawo to kota bishin aku ina pula aman video ekilore sih awo একজন তখন কাউন্সিল মানুহ আহিছে আহি কিনে এনাউন্স কৰিছে এই আপনি কান্ত ইয়াতে জমা হোৱা তো মখান আপনি খান না জানে 144 কিবা কৈছে মানে মখান তো না জানে কালি পৰা এনাউন্স কৰা নাই 5 মিনিট ভিতৰতে তাই কৈছে 144 আছে হলে বস্তি মানুহ কোনবি না জানে দে আমা খান কালি পৰা বেছি সা খান উছৰতে বেৰাইছে ৰাতিতে স্যার এফেকশন হ'ব তো কিলে আপনি খান এনাউন্স কৰা নাই কই নাই নাই নহব এটো কৈছে দে মখান খালি লিষ্ট চাই চাই এটো কোড লা কিবা লিখিব লাগিছে এটো কৈছে এটো পিছেতে কোয়া পিছেতে তখন অলপ পিছেতে অ্যানাউন্সমেন্ট যেটা তখন পড়িছে 144 আছে এটো পিছেতে তাই কয় আছে মখান হাইকোর্ট কোনটো কোনটো হাইকোর্ট লেখা আছে এটো নাচুব কোনটো কোনটো হাইকোর্ট আছে নাচুব কইছে এটো পরা মখান তখন কি আহিব দিছে এতিয়া আহি কেনে মখান কি চাই আছে হাইকোর্ট লেখা না লেখা এক সমান হইছে তখন কোর্ট লা অর্ডার বি না মানে মখান লা কেস চলি আছে মখান না ইয়াতে সব নাম্বার আছে নাম আছে হলে বি তখন না মানে আজি কাউন্সিল মানু হয় কেনে তখন লোন না মানিলে আম পাবলিক কেনে তখন কে মানিব আমি দুয়ে কই আছে আপনি খান তাহলে তাহলে আমি খান মজবুত করি আছে তো লোক আঙ্গি বলে জানে তখন তো টাইম বি দিব লাগে টাইম বি আজি আজি মনে বি এলা টাইম বি দিয়া নাই এনাউন্স করা নাই টাইম দিয়া নাই আমি হুদিছে যেন আপনি খান টাইম দিছে সামান কথা বলে আলাদা জায়গাতে স্ট্যান্ড বলে এটু বি টাইম দিয়া নাই এতিয়া সামান কথা বি এটু কেনে কথা আছে আমার খান ইশ্বর নহয় তো চারটা পাঁচটা হাত নাই তো আর ভাড়া থাকা মানু নহয় ছুটু সামান আছে ফেলাই দিব কোনবা জায়গাতে ঘরটা ঘর সামান আছে বাচ্চা লাগা ডকুমেন্টস একটা উলা নাই কলেজ লাগা বাচ্চা খান না এডমিশন লাগা একটা কাগজ সব বি উলা নাই তো আমি খান ইটু ইন ইয়া চার্চ ফাংাই দে তো কিনে লাগেছ না ইটু চার্চ ফাংাই দিয়া তো তাই খান বি ইশ্বর লাভ বাজা আছে আমি খান বি ইশ্বর লাভ বাজা আছে ইটু বা আমি খান বা তাই খান কে একো বড় ঘুরিব না পারিলে বি উপরলা আছে ইশ্বর বা একদিন না একদিন তো তাই খান কে বি ইটু লা রিভেঞ্জ তো লব কই না আমি খান তো ঈশ্বর লগতে বিশ্বাস আছে ভগবান ইজ এবাউট টু নো কালি রাতে কি রে হাই কোর্ট থেকে গেলে চাইছে আরো এই কত হব চিন্তা নকরে বি কইছে আরো আছে তো কি এলাকা আইকি না এলাকা বি আমি হাই কোর্ট কি না কি কোর্ট কি হাই কোর্ট কি না পিছে বাইলে তো নিয়ম আছে घर भांगा दी मैं कति जब मोहन दी बुढ़ा गई घर भांगा से मोहन की भांगा भी ফাইনালি আমাৰ ভিডিও চাই খতম হৈছে আৰু ভিডিওকে চাদাম কিন্তু মই বি একদম মানুহ হোৱাখনে তো ইমোশনেল হৈ যাইছে দেখি আছে জেচিপি গাড়ী বা কিমান ঘৰখন বিয়া কৰিছে আৰু পাব্লিক খান বি কিমান হালা চিলা কৰিবি পুলিচ চি আৰ পি এফ খান আৰু আসাম লগা পুলিচ খান আহে কেনে তো তাতে পুৰা গাৰ্ড কৰি দিওঁ এনেকুৱা ঘৰখন বিয়া কৰিছে দেখি কেনে বেছি মনটোক লাগিছে আৰু দেখি আছে আমাৰ মাইকী বি মতা বি বুঢ়া বি বাচ্চা বি সব কান্দি আছে আৰু এটা
কয়েছে কি লাইক বাচ্চাখান লাগা ডকুমেন্ট ওলাব পাৰ না কোনা বেশি একটা মনটোক লাগা কথা কয়েছে আৰু এইটোতো কোন ৰাইট আছে কোন ৰং আছে মই কবলে তো মই কোনবি নহয় হলিবি আমাখান এইটো ভিডিঅ'কে চাই চাব কোদো এইটো আসাম গভৰ্ণমেণ্ট খান বাতো তাহান লাইক ফাৰ্ডাৰ ন'টিছ জনাই গৈছে লাইক এইটো ইমান দেশতে আপুনি খান ঘৰ খালি গুগেনা দেশ ইনা তাহান নাকৈ কিনে আচানকতে এনেকা আহাই কিনা তাহান এনেকা ঘৰ খান এনেকা বিয়া কৰি দিছে কোৱাটো একদম একটা বিয়া আৰু একদম আনপ্ৰফেচনেল এটা তাত দেখিছে কিলে মানে আমাখান চবি জানি আছে এইটো কেছটো ফেব্ৰুৱাৰী টু দে এইটো লগা ৰিজল্ভ হিয়াৰিং থাকিবলৈ থাকিছে কোৰ্ট পা হলিবি এইটো ফেব্ৰুৱাৰী টু নহয় কিন্তু তাহান আহাই কিনা ঘৰখন এনেকা কিলে বিয়া কৰিছে আৰে মানুহ আছোতো জানুৱাৰ নহয়তো মানুহতো মানুহে মৰম থাকিব লাগে আৰু মানুহে মানুহ লগা এটা ইমোশ্যন জানিব লাগে তো এনেকা ইমান ফেমিলি থকা লগা ঘৰ এনেকা আহাই কিনা এইটো বি কাৰ্বি আংলং খান কে এ এছ চি খান আহাই কিনা এনেকা ঘৰখন বিয়া কৰিছে কোৱা শুনি কিনে তো বেছি একটা মনটোক লাগিছে আৰু এনেকা নাকৰিলে ভাল থাকিছে কোনা মই লগা মনটো এনেকা লাগি আছে আপুনি খান কেনেকৈ ভাবি আছে আপুনি খান কমেণ্ট কৰি দিবি আৰু কোৱাৰ নিচিনা মানুহ লগা ঘৰহে নহয় কিনে এইটোতো ছাড়ি দিবি হ'লে ভগৱান লগা গীৰ্জা থকা জেগাটো আমাৰ খান চবটো ৰেচপেক্ট কৰে হিন্দু খান লগা মন্দিৰ দেখিলে মুছলিম খান লগা মছজিদ দেখিলে আৰু আমাৰ খান লগা চাৰ্চ দেখিলে আমাৰ খান এটা ভগৱান থকা জেগা আছে আমাৰ খান এটা হিচাপ আৰু ৰেচপেক্ট এটা থাকে না তো এইটো নিচিনা তাৰখান বি আহে কিনা এনেকা ঘৰ চব ভাঙাই নিবি দেই নাভাঙাব লাগে হ'লে ভাঙাই নিবি চাৰ্চ এনেকুৱা নাভাঙাইলে ভাল লাগিছে কেলে মানে চাৰ্চটো গীৰ্জা এটা আছে চাফা থকা জেগা এটা আছে ৰেচপেক্ট কৰিব লাগে মানুহকে ভয় নালাগিলে ঈশ্বৰে ভয় লাগিব থকা আছে কোনো চাৰ্চটো বিয়া নকৰিলে ভাল থকা বিয়া কৰিছ না কোনো মোৰ লগা মন দুখ মোৰ লগা মন আৰু মোৰ লগা ভাৱনা এনেকুৱা থকাৰ কাৰণে মই এইটো আপুনি শ্বেয়াৰ কৰি আছে আপুনি খান কেনেকৈ ভাবি আছে চাৰ্চ ভাঙাৰ ৰাইট আছে তাৰখান লাভ মাতিকে এনেকুৱা জবৰদস্তি আহি কিনে থকাৰ কাৰণে ভাঙালা আছে আপুনি খান ৰাইট আছে বুলি আপুনি খান অপিনিয়নটো মই কমেণ্ট কৰি দিবি সঁচা আছে চাৰ্চ না ভাঙল থকা আছে বোলো আপুনি খান বি ভাবি আছিলোঁ আপুনি কিন্তু মই লগা ভিডিঅ'কে কমেণ্ট কৰিবলৈ গ'লো আপুনি কিন্তু এইটো বুজাই দি আছে আৰু কিমানজন বৰ্ডকে থাকি আছে আপুনি খান বি সঁচা থাকিবি কিলে মানে এটা ফ্লে চাইড পৰা আমাৰ ফৰ্চ পৰা আহিনা আমাৰ তাহান আৰু কি না আমাৰ আমাৰ বি মাৰিব গুণা এনে কেতিয়া নেগেটিভ নেগেটিভ মিলিব জুলাই ইলেক্ট্ৰিক টিভি তো এইটো নিচিনা আমাৰ মানুহ আমাৰ বি সঁচা থাকিব লাগে আৰু এতিয়াতো আমাৰ খান তাকত পা নহ'লে মাৰা মাৰি কোনো জিতিব লগা ভাৱনা নকৰিবি আজিকালি দুনিয়াতে এডভান্স হৈছে এডভান্স হোৱাৰ নিচিনা চবটো ল' এণ্ড অৰ্ডাৰ লগা এটা কাণ্ট্ৰি এটা আছে তো এইটো কাৰণেতো ভাল বা ল' লগা হিচাপতেহে জাষ্টিচটো পাব লাগে আইদৰ বালিজান লগা পাব্লিকতে নহ'লে এইটো কাৰ্বি খান লগা চাইড টিভি কোন ৰাইট কোন ৰং আছে এইটোতো ল' বা আৰু কোৰ্ট পাই শুনাই দিব তো এইটো কাৰণে আপুনি খান বি পেচেণ্ট থাকিবি আমাৰ চব প্ৰেয়াৰে আপুনি এনেকৈ হেল্প কৰিছে আৰু নাগা ভাই ভুঁই আৰু দিদি ভুঁই আৰু বাবা মা খান কিমানজন এইটো মোলা ভিডিঅ' চাইছে আমাৰ চব আপুনি খান লগতে আছে মনটোক নকৰিবি আৰু তাহাঁতক পাৰাতক আমাৰ বি আপুনি কাৰণে ঈশ্বৰে প্ৰে কৰিব আৰু আপুনি খান নিজৰ লগা ফেমিলিতে আৰু আপুনি খান নিজৰ লগা গাঁৱতে খেৰ কোনে থাকিবি দেই কোনো মন দুখ লগা কথা আৰু মই খুচি নাপাওঁ লগা আৰু এইটোতো এনেকুৱা নকৰিলে ভাল আছে না কোনো এইটো লগা ভিডিঅ' আনি দি আছে কোৱা সময়তে গালি কৰিলে মোক ঈশ্বৰৰ নামটো ফৰগিভ কৰিবি আৰু এইটো ভিডিঅ' চাগে আপুনি ঠিকভাৱে বনাইছে অ সঁচা কৈছে এনে মানে ভাবি আছিলোঁ ঈশ্বৰ আপুনি ব্লেছ নিবি কোনো মোলা কথা এইটো জনাই দি না আজিলা ভিডিঅ' ইউটিউবত খতম কৰি দিছে নেক্সট ভিডিঅ' গ'লে পাব টিল দেন টেক কেয়াৰ ষ্টে চেফ এণ্ড গড ব্লেছ ইউ